নমস্কাৰ, মই লীনা আপোনালোক সকলোকে এডুষ্টেশ্যনলৈ স্বাগতম জনাইছোঁ। আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম টিচিং মেথডৰ এটা মেথড, টেক্সটবুক মেথড। যেনেকৈ লেকচাৰ মেথড এটা পুৰণি পদ্ধতি, সেই একেইদৰে টেক্সটবুক মেথডো এটা পুৰণি পদ্ধতি, যাৰ দ্বাৰা ছাত্ৰ ছাত্ৰীসকলক জ্ঞান প্ৰদান কৰা হয়। To put it simply, this means that the main source of information for a class is the textbook. অৰ্থাৎ যিকোনো এটা ক্লাছৰুম কণ্ডাক্ট কৰোঁতে মেইন ইনফৰমেশ্যনৰ যোনটো চ'ৰ্চ হয় সেইটো কি হয়, এখন টেক্সটবুক হয়। Usually the teacher read aloud passages from the textbook while providing context for each page. This can be accomplished either through a lecture format or by having the student read the content and engage in class discussion. অৰ্থাৎ কি হয়, যেতিয়া টেক্সটবুক এখন ব্যৱহাৰ কৰে এজন শিক্ষকে, তেতিয়া তেওঁ কোনটো পদ্ধতিৰে টেক্সটবুকখন ব্যৱহাৰ কৰিব পাৰে? একটো লেকচাৰ মেথডৰ দ্বাৰা, যে টেক্সটবুক এখনৰ পেছেজসমূহ তেওঁ পঢ়ি গ'ল, তাৰ ওপৰত তেওঁ এটা লেকচাৰ প্ৰদান কৰিলে। সেইদৰে তেওঁ টেক্সটবুকৰ সহায়ত ক্লাছৰুমটো কণ্ডাক্ট কৰিব পাৰে। আৰু নহ'লে কি হয়, ষ্টুডেণ্টসকলক পঢ়িবলৈ দি বা সেই টপিকটোৰ ওপৰত ডিছকাশ্যন কৰি তেনেদৰেও তেওঁ টেক্সটবুক এখনৰ সহায়ত এটা ক্লাছ ল'ব পাৰে। Next we say the textbook is not just a book, it is a tool, medium, instrument that the teacher uses to present the subject matter to the pupils. অৰ্থাৎ আমি টেক্সটবুক এখনক অকল এখন বুক বুলিয়ে ক'ব নোৱাৰোঁ। সেইটো টেক্সটবুক এখন হৈছে টুল, মিডিয়াম বা ইনষ্ট্ৰুমেণ্ট, যাৰ দ্বাৰা এজন শিক্ষকে তেওঁ ক্লাছৰুম এটা কণ্ডাক্ট কৰে আৰু লগতে যোনখিনি বস্তু তেওঁ ছাবজেক্ট পঢ়াবলৈ গৈছে সেইসমূহ ষ্টুডেণ্টসমূহৰ আগত দাঙি ধৰে টেক্সটবুক এখনৰ সহায়ত। It is the basis for planning the course of study, for lesson planning and for evaluating people progresses. অৰ্থাৎ কি হয়, যোনবিলাক লেচন প্লান কৰে, এজন শিক্ষকে যেতিয়া ক্লাছ এটাত এণ্টাৰ কৰে, তাৰ আগতীয়াকৈ তেওঁ গোটেই ক্লাছটো প্ৰিপেয়াৰ কৰিবলগীয়া হয়, লেচন প্লেন কৰিবলগীয়া হয়। সেই প্লেনিংটো যেতিয়া তেওঁ কৰে, তাৰ বেচিছটো কি হয়, এখন টেক্সটবুক হয়। সেই যোনটো এটা চেপ্টাৰত পঢ়াবলৈ যাব, সেই চেপ্টাৰটোৰ ওপৰত বেছ কৰিয়ে তেওঁ ক্লাছৰুমটো লেচন প্লানটো বনাব। আৰু যেতিয়া প্লেনিংটো হৈ গ'ল, ক্লাছটো লোৱা হৈ গ'ল, তাৰ শেষত যেতিয়া তেওঁ ইভালুৱেট কৰিব, তেওঁ বা পৰীক্ষা কৰিব যে ছাত্ৰ ছাত্ৰীসকলে কিমান শিকিলে বা বুজিলে, সেই ইভালুৱেশ্যন প্ৰচেছটোতো কি হয়, তেওঁ এখন টেক্সটবুকৰ সহায় ল'ব। এতিয়া চাওঁ আহক, টেক্সটবুক মানেনো কি বা টেক্সটবুক মেথডৰ অৰ্থনো কি? A textbook is referred to as a book with extensive content that is read or taught in order to teach a specific subject. For example, science, chemistry, or history topics. In other words, textbooks are also known as school books since they contain the information that is taught in classroom. অৰ্থাৎ টেক্সটবুক এখনক আমি কি ক'ব পাৰোঁ, মানে যথেষ্ট সংখ্যক কণ্টেণ্ট, বহুত বস্তু তাত সোমাই আছে এখন টেক্সটবুকত। যে অকল এটা দুটা চেপ্টাৰ থাকে তেনে নহয়, কোনোবা এটা ছাবজেক্টৰ যথেষ্টখিনি কথা এখন টেক্সটবুকত সোমাই থাকে। আৰু যোনটো আমি ক্লাছৰুমত ছাত্ৰ ছাত্ৰীসকলক স্পেচিফিকেলি কোনোবা এটা যদি বিষয় শিকাওঁ, আমি সেই টেক্সটবুকখন ইউজ কৰোঁ। যেনেকৈ ছায়েন্সেই হওক বা কেমেষ্ট্ৰি হওক বা হিষ্ট্ৰী হওক, তেনেধৰণৰ এখন যেতিয়া আমি কিতাপ লওঁ, তাৰ ভিতৰত যথেষ্টখিনি সেই বিষয়টোৰ ওপৰত যথেষ্ট জ্ঞান তাতে সোমাই থাকে। ইন আদাৰ ৱৰ্ড, টেক্সটবুকসকলক আৰু আমি কি বুলি ক'ব পাৰোঁ, যে জেনেৰেলি টেক্সটবুকবিলাক ক'ত ইউজ হয়? এটা ক্লাছৰুমত ক্লাছৰুমৰ মানে এটা ক্লাছৰ পাৰ্টিকুলাৰ লাৰ্ণাৰসকলৰ বয়স অনুপাতে, তেওঁলোকৰ চাইক'লজিৰ ওপৰত ডিপেণ্ড কৰি সেই টেক্সটবুকখন নিৰ্মাণ কৰা হয়। আৰু সেই টেক্সটবুকখন যেতিয়া বনায়, সেই পাৰ্টিকুলাৰ ছাবজেক্টটোৰ গোটেইখিনি বস্তু সোমাই থাকে। আৰু টেক্সটবুকসমূহ মেইনলি ক্লাছৰুম ল'বৰ কাৰণে, ক্লাছত শিকাবৰ কাৰণে বনোৱা হয়। সেইকাৰণে আমি ক্লাছৰুম এই ইনফৰমেশ্যনখিনিক আমি কি ক'ব পাৰোঁ, যে টেক্সটবুক মেইনলি স্কুলৰ কাৰণে বনোৱা হয়, যে স্কুলত যি শিকাওঁ সেইখিনি বস্তুৱেই তাতে সোমাই থাকে। নেক্সট হৈছে দ্য নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক 2005 states that a textbook is an auxiliary material used as a guide to enable students to actively interact with text, ideas, objects, environment, and people, connects and builds their own understanding within them, not something that serves as a final product of knowledge to fill the child's mind. অৰ্থাৎ দ্য নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক 2005 মতে কি বুলি কৈছে তেওঁলোকে, যে টেক্সটবুক এখন অক্সিলাৰী মেটেৰিয়েল, মানে তাত যোনখিনি নিডেড, যোনখিনি নেচেচাৰী বস্তু ষ্টুডেণ্টসকলৰ কাৰণে, সেই গোটেইখিনি বস্তু ইয়াত ইনক্লুড হৈ আছে। আৰু টেক্সটবুক এখনে ছাত্ৰ ছাত্ৰীসকলক কিদৰে সহায় কৰে?
টেক্সটবুক এখনে যে গাইডৰ নিচিনাকৈ সহায় কৰে, যাৰ দ্বাৰা ছাত্ৰ ছাত্ৰীসকলে আইডিয়াজ, অবজেক্টছ, এনভাইৰনমেণ্ট বা মানুহৰ লগত কিদৰে কানেক্ট কৰিব, কিদৰে ইণ্টাৰেক্ট কৰিব, সেইটোত সহায় কৰে এখন টেক্সটবুকে। যে টেক্সটবুক এখনে যে ফাইনেল গোটেই নলেজখিনিয়ে যে টেক্সটবুক এখনৰ পৰাই আহৰণ কৰিব তেনে নহয়, বাকীসমূহ ক্ৰিয়া কৰাত বা বাকীসমূহ কৰ্ম কৰাত এখন টেক্সটবুকে ছাত্ৰ ছাত্ৰীসকলক সহায় কৰে। ইয়াতে ডেফিনেশ্যনছ কেইটামান এড কৰিছোঁ যে টেক্সটবুকৰ ওপৰত। একৰ্ডিং টু Haralaikar, textbook is the sum total of knowledge, habits, feelings, actions and tendencies. সেইদৰে আৰু কেইটামান মই ইয়াতে ডেফিনেশ্যনছ ইনক্লুড কৰিছোঁ, আপোনালোকে চাই ল'ব পাৰিব। নেক্সট টপিকটোলৈ যোৱাৰ আগতে এইখিনিতে এটা ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন দিব বিচাৰিছোঁ। আহিবলগীয়া আছাম টেটৰ হাইস্কুল টেট আৰু HS টেটৰ পেপাৰ 1 আৰু লগতে আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ বাবে আমি আমাৰ ৱেবছাইট আৰু এপ্লিকেশ্যনত বিভিন্ন কোৰ্চ উপলব্ধ কৰাইছোঁ। দুইটা কোৰ্চৰে ইনিচিয়েল প্ৰাইচ বেলেগ বেলেগকৈ 2499, যদিও বৰ্তমান দুইটা কোৰ্চতে 50% অফাৰ চলি আছে, অৰ্থাৎ এটা কোৰ্চ আপোনাৰ 1249 ৰুপিজত উপলব্ধ। লগতে এতিয়া আৰ্লি বাৰ্ড অফাৰ চলি আছে ফাৰ্ষ্ট 100 ষ্টুডেণ্টৰ বাবে। তাৰ বাবে যদি আপোনালোকে স্ক্ৰীণত দেখা পোৱা মোৰ কুপন কোড LEENA20 অৰ্থাৎ লিনা 20 ব্যৱহাৰ কৰে, তেন্তে পুনৰ এটা 20% ডিছকাউণ্ট পাব। তেতিয়া প্ৰতিটো কোৰ্চৰে প্ৰাইচ হ'ব 999 ৰুপিজ, অৰ্থাৎ আপুনি যদি যিকোনো এটা কোৰ্চ এনৰল কৰিব বিচাৰে তেন্তে এনৰলমেণ্ট ফিজ 999 হ'ব, আৰু যদি দুয়োটা কোৰ্চ একেলগে এনৰল কৰিবলৈ বিচাৰে তেতিয়া ইয়াৰ প্ৰাইচ হ'ব 1998 ৰুপিজ। কোৰ্চৰ লিংক এইটো ভিডিঅ'ৰে ডেছক্ৰিপশ্যনত আৰু পিন কমেণ্টত উপলব্ধ হ'ব। গতিকে এই অফাৰটো চলি থাকোঁতে আপোনালোকে কোৰ্চসমূহত এনৰল কৰি ল'ব পাৰিব। এতিয়া চাওঁ আহক নিড এণ্ড ইম্পৰ্টেঞ্চ অফ টেক্সটবুকছ, অৰ্থাৎ টেক্সটবুকসমূহৰ প্ৰয়োজনীয়তা বা গুৰুত্বনো কি। ফাৰ্ষ্টৰ পইণ্টটো হৈছে টেক্সটবুকছ এক্ট এজ এ গাইড ফৰ টিচাৰ্ছ এণ্ড ষ্টুডেণ্টছ, অৰ্থাৎ টেক্সটবুকসমূহে গাইডৰ দৰে কাম কৰে টিচাৰসকলৰ বাবেও আৰু ষ্টুডেণ্টসকলৰ বাবেও। যে অকল টিচাৰ্ছকে হেল্প কৰে এনে নহয়, বা অকল ষ্টুডেণ্টকে হেল্প কৰে এনে নহয়, both teachers and students help কৰে। In a textbook, organized knowledge of the subject is found at one place, অৰ্থাৎ টেক্সটবুকসমূহত কি হয়, গোটেই বস্তু কণ্টেণ্টছখিনি অৰ্গেনাইজড হিচাপে থাকে, মানে গোটেইখিনি চিজিলকৈ লিখা থাকে, তাৰ ওপৰতে লাৰ্ণাৰসকলে এফালৰ পৰা তেওঁলোকে পঢ়ি যাব পাৰে। তো সেই টেক্সটবুকখনৰ কি হয়, যথেষ্টসমূহ ইয়াতে কণ্টেক্সট থাকে আৰু একেখন জেগাতেই বহুতখিনি নলেজ লাৰ্ণাৰসকলে আহৰণ কৰিব পাৰে, বা একেটা জেগাতেই এইখিনি থুপ খাই থকা বুলি আমি ক'ব পাৰোঁ। নেক্সটটো হৈছে দ্য মেণ্টেল লেভেল অফ ষ্টুডেণ্ট is not high enough to assimilate the material taught in school in one go. They have to read the revised to content many times. Hence a textbook is required. অৰ্থাৎ কি হয়, এজন ছাপ'জ কিবা এটা ছাবজেক্ট স্কুলত শিকালে, সেই শিকোৱা ছাবজেক্টটো কি হয়, লাৰ্ণাৰসকলে বাৰে বাৰে ৰিভাইজ কৰিবলগীয়া হয়, মনত ৰাখিবলৈ বা কথাসমূহ বুজি পাবৰ কাৰণে বাৰে বাৰে ৰিভাইজ কৰিবলগীয়া হয়। যে লাৰ্ণাৰসকলৰ এটা কম এজত থাকে বা মেণ্টেল লেভেলটো এনেকুৱা ষ্ট্ৰং নাথাকে যে এবাৰ শুনিলেই তেওঁলোকে মনত ৰাখিব পাৰিব। তেনে ক্ষেত্ৰত কি হয়, টেক্সটবুক এখনে লাৰ্ণাৰসকলক যথেষ্ট সহায় কৰে, যে তেওঁলোকে যোনটো বস্তু স্কুলত শিকি আহিলে, শিক্ষক এজনে যোনটো তেওঁলোকক পঢ়ালে, তেওঁলোকে সেই একেখিনি বস্তুকেই যাতে টেক্সটবুকখনত বিচাৰি পায়, বা সেইখিনি তেওঁলোকে আকৌ ঘৰত আহি ৰিভাইজ কৰিব পাৰে। নেক্সটটো হৈছে থ্ৰু টেক্সটবুক ষ্টুডেণ্টছ এণ্ড টিচাৰ্ছ গেট ইনফৰ্মেশ্যন এবাউট হাউ মাছ ছাবজেক্ট মেটাৰ হেজ টু বি ষ্টাডিড এণ্ড টট ফৰ এ ক্লাছ লেভেল। অৰ্থাৎ যেনেকৈ ক'লোঁ আগতেও যে টেক্সটবুকবিলাক বয়স অনুপাতে বনোৱা হয়, যে এটা ছাপ'জ ক্লাছ 6 বা 7 এজন ষ্টুডেণ্টৰ চাইক'লজিৰ মতে সেই টেক্সটবুকসমূহ সেই বয়সলৈকে তেওঁলোকে কিমানখিনি জ্ঞান আহৰণ কৰাৰ প্ৰয়োজন, সেই অনুসাৰে টেক্সটবুকসমূহ বনোৱা হয়। সেইদৰে এই টেক্সটবুকসমূহে টিচাৰ্ছসকলকো সহায় কৰে বা ষ্টুডেণ্টসকলকো সহায় কৰে, যে সেই বয়সৰ বা সেই লেভেলত তেওঁলোকে কিমানখিনি ইনফৰ্মেশ্যনৰ প্ৰয়োজন বা কিমানখিনি কথা তেওঁলোকে জানিবলগীয়া হয়, সেই গোটেইখিনি বস্তু এখন টেক্সটবুকেহে সহায় কৰে। নেক্সটটো হৈছে ক্লাছ ৱৰ্ক এণ্ড ইভালুৱেশ্যন ইজ পচিবল অন দ্য বেচিছ অফ টেক্সটবুক, অৰ্থাৎ ক্লাছ ৱৰ্ক যোনটো ক্লাছ লোৱা হয়, এজন শিক্ষকে ক্লাছ লয় বা ক্লাছৰ অন্তত যি ইভালুৱেশ্যন কৰে বা পৰীক্ষা লয়, মূল্যায়ন কৰে, সেইসমূহ কিহৰ ওপৰত বেচিছ কৰি হয়, টেক্সটবুক এখনৰ ওপৰত বেছ কৰি হয়। বা টেক্সটবুক এখনৰ অবিহনে ভালদৰে ক্লাছৰুমটো কণ্ডাক্ট কৰিবলৈও অসুবিধা হ'ব বা মূল্যায়ন কৰাটো অসুবিধাৰ সন্মুখীন হ'ব। নেক্সটটো হৈছে ইন দ্য টেক্সটবুক দ্য ছাবজেক্ট মেটাৰ অফ is presented in a logical manner which makes the subject matter simple and accessible to the students. অৰ্থাৎ
যিকোনো এটা পাৰ্টিকুলাৰ ছাবজেক্টৰ টেক্সটবুকসমূহত সেই ছাবজেক্টটোৰ গোটেইখিনি বস্তু ইমান ভালদৰে লজিকেলি প্ৰেজেণ্ট কৰা থাকে বা লজিকেলি গোটেইখিনি বস্তু লিখা থাকে ষ্টেপ বাই ষ্টেপ, তেতিয়া কি হয় লাৰ্ণাৰসকলে সেই বস্তুটো চিম্পল ৱেত বুজি পোৱাৰ সুবিধা হয় বা তেওঁলোকে আহৰণ কৰিবলৈ সুবিধা হয়। নেক্সট এতিয়া চাওঁ আহক প্ৰপাৰ্টিজ অফ টেক্সটবুক মেথড, অৰ্থাৎ কি কি বস্তু এখন টেক্সটবুকত থাকে। ফাৰ্ষ্টৰ পইণ্টটো হৈছে দ্য এটিটিউড অফ ষ্টুডেণ্টছ ইজ ৰিফ্লেক্টেড ইন দ্য টেক্সটবুক, অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকলৰ যোনটো ব্যৱহাৰ বা এটিটিউড সেইটো ক'ত ৰিফ্লেক্ট হয়, টেক্সটবুক এখনত ৰিফ্লেক্ট হয়। নেক্সটটো হৈছে ক্ৰিয়েটছ দ্য হেবিট অফ ছেল্ফ ষ্টাডি ইন দ্য ষ্টুডেণ্টছ, অৰ্থাৎ লাৰ্ণাৰসকলে কি হয় যেতিয়া টেক্সটবুক এখন তেওঁলোকৰ লগত থাকে তেওঁলোকে নিজে পঢ়া ছেল্ফ ষ্টাডিৰ যোনটো অভ্যাস সেইটো গঢ় লৈ উঠে। থাৰ্ডটো হৈছে এনহেঞ্চেছ দ্য ৰিডিং নেচাৰ অফ দ্য ষ্টুডেণ্টছ, আন এটা কোৱালিটি কি হৈছে টেক্সটবুকৰ যে ৰিডিং নেচাৰ যোনটো পঢ়াৰ নেচাৰ সেইটো গ্ৰ' কৰাত বা সেইটো বঢ়োৱাত সহায় কৰে টেক্সটবুকসমূহে। নেক্সট হৈছে ইনক্ৰিজেছ ষ্টাডি প্ৰফিচিয়েঞ্চি ইন ষ্টুডেণ্টছ, অৰ্থাৎ যোনবিলাক ষ্টাডি প্ৰফিচিয়েঞ্চি মানে শিকাৰ যোনটো প্ৰফিচিয়েঞ্চি যোনটো লাৰ্ণাৰসকলৰ মাজত থাকে সেইটো গ্ৰ' কৰাত সহায় কৰে বা সেইটো ইনক্ৰিজ কৰে। নেক্সটটো হৈছে দিছ মেথড ইজ চুইটেবল ফৰ মেমৰাইজিং ফেক্টছ অৰ আইডিয়াজ, টেক্সটবুক মেথডৰ সহায়ত কি হয় লাৰ্ণাৰসকলে যিকোনো এটা বিষয়বস্তু মেমৰাইজ কৰিবলৈ সুবিধা হয়, আইডিয়াজবিলাক বা ফেক্টছবিলাক মেমৰাইজ কৰিবলৈ সুবিধা হয় বিকজ তেওঁলোকৰ এইটো ৰিভাইজ কৰাৰ সুবিধা থাকে। টেক্সটবুক এখনত তেওঁলোকে বাৰে বাৰে ৰিভাইজ কৰি থাকিব পাৰে, যদি কিবা এটা বস্তু তেওঁলোকে মনত ৰাখিব পৰা নাই তেওঁ বাৰে বাৰে সেইটো ৰিভাইজ কৰি তেওঁলোকে মনত ৰাখিব পাৰে। চ' মেমৰাইজিঙৰ কাৰণে এইটো এটা টেক্সটবুক মেথডটো এটা চুইটেবল মেথড হয়। নেক্সটটো হৈছে এক্সপ্ৰেছিভ পাৱাৰ মেমৰি পাৱাৰ ইজ ডেভেলপ ইন দ্য ষ্টুডেণ্ট, টেক্সটবুক মেথডৰ সহায়ত কি হয় এক্সপ্ৰেছিভ পাৱাৰ, অৰ্থাৎ তেওঁলোকে নিজকে এক্সপ্ৰেছ কৰিব পাৰে। তেওঁ বুজি পালে কিবা এটা বস্তু তেওঁলোকে সেইটো নেক্সট ডে এক্সপ্লেইন যদি কৰিবলগীয়া হয় সেইটো তেওঁ এক্সপ্লেইন কৰিব পাৰিব, বা কিতাপখনত পঢ়ি উঠাৰ পিছত যদি কিবা বুজি পোৱা নাই সেইটোও তেওঁলোকে এক্সপ্ৰেছ কৰিব পাৰিব। আৰু কি গ্ৰ' কৰে মেমৰি পাৱাৰটো গ্ৰ' কৰে, যেনেকৈ তেওঁলোকক মেমৰাইজ কৰিবলৈ সুবিধা কৰি দিয়ে এখন টেক্সটবুকে, লগে লগে তেওঁলোকৰ মেমৰি পাৱাৰটো ডেভেলপ হোৱাটো সহায় হয়। নেক্সটটো হৈছে টেক্সটবুক মেথড হেজ দ্য কোৱালিটিজ অফ ইকনমি টাইম ছেভিং প্ৰ'এক্টিভিটি কম্প্ৰিহেনচিবিলিটি ৱৰ্ক প্লেনিং ৱৰ্ক এফিচিয়েঞ্চি এক্সেট্ৰা। টেক্সটবুকৰ আৰু কেইটামান কোৱালিটি কি হৈছে এইটো ইকনমি হয়, মানে খুব কম খৰচী হয়, এখন টেক্সটবুকতে যথেষ্টসমূহ কণ্টেক্ট সোমাই থাকে, তো একেটা জেগাতে তেওঁলোকে যথেষ্ট জ্ঞান আহৰণ কৰিব পাৰে। আৰু টাইম ছেভিং হয় যে কিবা এটা বস্তু বিচাৰি তেওঁলোকে কিবা এটা বিষয়ৰ বস্তু বিচাৰি বা চেপ্টাৰ এটা বিচাৰি তেওঁলোকে ঘূৰি ফুৰিব নালাগে, একেখন কিতাপতে তেওঁলোকে গোটেইখিনি পাব। এই গোটেইখিনি বস্তু ৱৰ্ক প্লেনিং কৰিব পাৰে, টিচাৰসকলৰ কাৰণেও টাইম ছেভিং হয়, যিহেতু তেওঁ কিতাপখন চায়ে লেচন প্লান এটাও কৰিব পাৰিব, ইভালুৱেশ্যনতো তেওঁ ইউজ কৰিব পাৰিব। তেনেধৰণে এই টেক্সটবুকসমূহৰ এইবিলাক হৈছে কোৱালিটিজ। এতিয়া চাওঁ আহক কেৰেক্টাৰিষ্টিক্স অফ এ গুড টেক্সটবুক, অৰ্থাৎ ভাল টেক্সটবুক এখনৰনো কি কি বৈশিষ্ট্য থাকে। A good textbook must have the following qualities. First one is presentation of the subject. First quality to hoise ba characteristics to hoise presentation of the subject. It should be according to the mental level of the children. Jagote ami alochona korisu textbook homu kene dhoroner thake মানে লাৰ্ণাৰসকলৰ মেণ্টেল লেভেলৰ ওপৰত বেছ কৰি পিনে বনোৱা হয়, যে ক্লাছ 5ৰ ষ্টুডেণ্ট এজনৰ টেক্সটবুকখন কেনেকুৱা হ'ব বা যোনটো ক্লাছ 7 বা 8 লেভেলৰ ষ্টুডেণ্টসকলৰ বাবে টেক্সটবুকসমূহ কেনে ধৰণৰ হ'ব লাগে সেই লেভেলটোৰ ওপৰত বেছ কৰি টেক্সটবুকসমূহ বনোৱা হয়। নেক্সটটো হৈছে লেংগুৱেজ ষ্টাইল। ইট শ্বুড বি চিম্পল ক্লিয়াৰ এণ্ড অৰিজিনেল, সদায় টেক্সটবুক এখনৰ লেংগুৱেজটো কেনেধৰণৰ হ'ব লাগে চিম্পল ক্লিয়াৰ আৰু অৰিজিনেল, যাতে ছাত্ৰ ছাত্ৰীসকলে সহজতে বুজিব পাৰে। নেক্সটটো হৈছে অৰ্গেনাইজেশ্যন অফ কণ্টেণ্ট। ইট শ্বুড বি ইন লজিকেল মেনাৰ এণ্ড একৰ্ডিং টু দ্য অবজেক্টিভছ, সদায় অৰ্গেনাইজড হ'ব লাগে, টেক্সটবুকখনৰ গোটেই কণ্টেণ্টখিনি একেলগে অৰ্গেনাইজ হিচাপে থাকিব লাগে, ষ্টেপ বাই ষ্টেপ গোটেইখিনি বস্তু ইনক্লুড কৰা থাকিব লাগে। নেক্সটটো হৈছে ৰেফাৰেঞ্চেছ শ্বুড বি ক্লিয়াৰ ৰিলায়েবল এণ্ড ভেলিড, যোনবিলাক ৰেফাৰেঞ্চ এখন টেক্সটবুকত ইনক্লুড কৰা হয় সেইবিলাক ভেলিড হ'ব লাগে আৰু বিশ্বাসযোগ্য হ'ব লাগে আৰু ক্লিয়াৰ হ'ব লাগে, যাতে ছাত্ৰ ছাত্ৰীসকলে কোনো ধৰণৰ অসুবিধা নাপায়।
নেক্সট হৈছে চাইজ। ইট শ্বুড বি কনভেনিয়েণ্ট, নট টু বিগ নৰ টু স্মল। অৰ্থাৎ টেক্সটবুক এখনৰ চাইজটো সদায় এটা সঠিক জোখত হ'ব লাগে, খুব বেছি ডাঙৰো হ'ব নালাগে বা খুব বেছি সৰু হ'ব নালাগে, যাতে টেক্সটবুক এখন সহজতে ছাত্ৰ ছাত্ৰীসকলে স্কুললৈ কেৰি কৰিব পাৰে বা যিকোনো তেওঁলোকে সহজতে নিজৰ লগত কেৰি কৰিব পাৰে। আৰু ইমান সৰু হ'ব নালাগে যাতে গোটেই কণ্টেণ্টখিনি ইনক্লুড তাত নহয়। নেক্সট হৈছে কাভাৰ পেজ। ইট শ্বুড বি পিক্টৰিয়েল, এট্ৰেক্টিভ এণ্ড পাৰ্পজফুল। সদায় কাভাৰ পেজ থাকিব লাগে এখন বুকৰ। লগতে টেক্সটবুক এখন কেনেধৰণৰ হ'ব লাগে, তাত পিকচাৰ্ছ ইনক্লুড থাকিব লাগে, অকণমান এট্ৰেক্টিভ বা কালাৰফুল হ'ব লাগে, যাতে লাৰ্ণাৰসকলেও আগ্ৰহী হয়, যাতে কিতাপখন চাই পিনে তেওঁলোকে ইচ্ছুক হয় বা বুজিবলৈ তেওঁলোকে কিছুমান পিকচাৰ ইনক্লুড কৰিলে বুজিবলৈ সুবিধা হয়। লগতে কিতাপখন চালেই যাতে তেওঁলোকে সেই বিষয়বস্তুৰ প্ৰতি আগ্ৰহী হৈ উঠে, তেনেধৰণে টেক্সটবুক এখন নিৰ্মাণ কৰিব লাগে। নেক্সট কেৰেক্টাৰিষ্টিক্সটো হৈছে লেচন চাইজ। ইট শ্বুড বি একৰ্ডিং টু দ্য লেভেল এণ্ড দ্য এবিলিটি অফ দ্য লাৰ্ণাৰ্ছ। সদায় লেচনৰ চাইজ এটা জোখত থাকিব লাগে, আৰু সদায় কি হয় তেওঁলোকৰ একৰ্ডিং টু দ্য লেভেল, মানে লাৰ্ণাৰসকলৰ লেভেল অনুযায়ী থাকিব লাগে, আৰু তেওঁলোকৰ এবিলিটি, তেওঁলোকে যাতে সেইখিনি বস্তু আয়ত্ত কৰিব পাৰে, তেওঁলোকৰ যোনখিনি কোৱালিটি বা এবিলিটি আছে সেই অনুযায়ীহে এখন টেক্সটবুক নিৰ্মাণ কৰিব লাগে। লেটেষ্ট ইভেণ্ট অৰ ফেক্টছ। This should be included and should be related to the subject matter. অৰ্থাৎ কি হয়, লাৰ্ণাৰসকলে যোনখিনি ডাটা তেওঁলোকে এখন টেক্সটবুকৰ পৰা আহৰণ কৰে বা তেওঁলোকে যোনখিনি বস্তু শিকে, সেই বস্তুখিনি আপডেটেড হ'ব লাগে, যাতে মানে ছাপ'জ যিকোনো এটা বিষয়বস্তুৰ ওপৰত ডাটাছবোৰ চেঞ্জ হৈ থাকে, ৰিচেণ্টলি প্ৰিণ্টেড হ'ব লাগে, আৰু লেটেষ্ট ইভেণ্টবোৰ ইনক্লুডেড হ'ব লাগে। নেক্সটটো হৈছে গ্ৰাফিক্স এণ্ড টেবলছ। পিকচাৰ্ছ, মেপছ, ডায়েগ্ৰামছ, গ্ৰাফছ, টেবলছ এক্সেট্ৰা শ্বুড বি প্ৰভাইডেড। সদায় টেক্সটবুক এখনত পিকচাৰ ইনক্লুড থাকিব লাগে বা মেপছসমূহ থাকিব লাগে, ডায়েগ্ৰাম, যোনটো ছাবজেক্টত যোনখিনি বস্তু প্ৰয়োজন আছে সেই গোটেইখিনি বস্তু ইনক্লুড কৰিব লাগে। এক্সাৰচাইজেছ শ্বুড বি ইনক্লুডেড এট দ্য এণ্ড অফ দ্য এভৰি চেপ্টাৰ। অৰ্থাৎ এক্সাৰচাইজ মানে হৈছে যোনখিনি কুৱেশ্যন আনচাৰ্ছ ইনক্লুড কৰা হয় এটা চেপ্টাৰৰ শেষত, সেইখিনি বস্তু থাকিব লাগে, যাতে লাৰ্ণাৰসকলে এটা চেপ্টাৰ ফিনিছ কৰাৰ পিছত সেই কুৱেশ্যন আনচাৰ্ছখিনি নিজৰ ফালৰ পৰা কৰিবলৈ চেষ্টা কৰে, আৰু তেওঁলোকে কিমানখিনি বস্তু শিকিলে বা বুজিলে সেই বস্তুখিনি মূল্যায়ন কৰিব পৰা যায়। নেক্সটটো হৈছে ইনক্লুচিভ লেংগুৱেজ। ইনক্লুচিভ লেংগুৱেজ should be used to avoid hurting sentiments. অৰ্থাৎ ইয়াতে ইনক্লুচিভ মানে লেংগুৱেজ ইনক্লুড কৰিব লাগে, বেলেগ ধৰণৰ বিভিন্ন ধৰণৰ লেংগুৱেজত থাকিব লাগে, যে অকল এটা লেংগুৱেজতে কিতাপ এখন থাকে তেনেধৰণৰ নহয়, যাতে যোনবিলাকৰ নিজৰ মাডাৰ টাং সেইমতে বা যোনবিলাক ৰাষ্ট্ৰীয় ভাষা বা ৰাজ্যিক ভাষা সেই অনুপাতে সেই অনুযায়ী কিতাপসমূহ প্ৰিণ্ট কৰিব লাগে। নেক্সট কেৰেক্টাৰিষ্টিকটো হৈছে প্ৰিণ্টিং। ইট শ্বুড বি ক্লিন এণ্ড ক্লিয়াৰ। সদায় প্ৰিণ্টিংবিলাক কি হ'ব লাগে, ক্লিন আৰু ক্লিয়াৰ হ'ব লাগে, যাতে লাৰ্ণাৰসকলে মানে একো অসুবিধা নোপোৱাকৈ কিতাপখন পঢ়িব পাৰে। এতিয়া চাওঁ গাইডলাইনছ ফৰ ইফেক্টিভ টেক্সটবুক মেথড। অৰ্থাৎ টেক্সটবুক মেথড এটা কিদৰে ইফেক্টিভ কৰিব পৰা যায় তাৰ কাৰণে কিছুমান গাইডলাইনছ আছে। ফাৰ্ষ্টৰটো হৈছে টেক্সটবুক শ্বুড বি ইউটিলাইজড টু ইনষ্ট্ৰাক্ট পিপলছ, বাট দে শ্বুড নট বি দ্য অনলি চ'ৰ্চ অফ ইনফৰ্মেশ্যন। অৰ্থাৎ টেক্সটবুক ছাত্ৰ ছাত্ৰীসকলক ইনষ্ট্ৰাক্ট কৰিবৰ কাৰণে বা বুজাবৰ কাৰণে ব্যৱহাৰ কৰিব পাৰে, কিন্তু এনেকুৱা নহয় যে অকল টেক্সটবুকখনৰ সহায় লৈহে বা অকল টেক্সটবুকখনৰ চ'ৰ্চ লৈহে ছাত্ৰ ছাত্ৰীসকলক পঢ়াব। বাহিৰৰ যোনবিলাক মানে ৰিলেটেড কথা বা সেই টেক্সটবুকখনৰ বা সেই চেপ্টাৰটোৰ লগত ৰিলেটেড বাহিৰা যোনবিলাক কথা আছে বা বেলেগ টেক্সটবুকৰ সহায় লৈও শিক্ষকসকলে ছাত্ৰ ছাত্ৰীসকলক পঢ়াব পাৰিব। নেক্সটটো হৈছে টেক্সটবুকছ শ্বুড নট বি ৰিগাৰ্ডেড এজ দ্য মেইন চ'ৰ্চ অফ ইনষ্ট্ৰাকশ্যন বাট ৰাডাৰ এজ এ গাইড। আগতেও আমি কৈছোঁ টেক্সটবুকসমূহে কি হিচাপে কাম কৰে, গাইড হিচাপে ছাত্ৰ ছাত্ৰীসকলৰ বাবেও আৰু শিক্ষকসকলৰ বাবেও। যে এনে ক্ষেত্ৰত কি হয়, টেক্সটবুক এখনেই যে অকল মানে ইনষ্ট্ৰাকশ্যনৰ বাবে অকল মেইন চ'ৰ্চ হ'ব তেনে নহয়, টেক্সটবুক এখনে গাইড হিচাপেহে বেছিকৈ কাম কৰে বা সহায় কৰে। নেক্সটটো হৈছে ওৱান শ্বুড অলৱেজ বি প্ৰিপেয়াৰ্ড টু মডিফাই, এলিমিনেট অৰ এড টু এনি টপিক ইন দ্য টেক্সটবুক। মানে যিকোনো এখন কিতাপত ধৰক কিছুমান মডিফিকেশ্যন আনিবলৈ ৰেডি থাকিব লাগে, বা কিছুমান বস্তু যদি কিছুমান
টপিক ইনক্লুড কৰা হৈছে যোনবিলাকৰ প্ৰয়োজনীয়তা নাই সেইখিনি এলিমিনেট কৰিব বা সেইখিনি এলিমিনেট কৰিব পাৰে বা নতুন ধৰণে যদি কিবা টপিক ইনক্লুড কৰিব বিচাৰিছে সেইখিনিৰ কাৰণে ৰেডি থাকিব লাগে নেক্সটটো দেৰ শুড বি আদাৰ এডুকেশ্যনেল চ'ৰ্চেছ এমপ্লয়ড ইন এডিশ্যন টু টেক্সট বুকছ অৰ্থাৎ যেনেকৈ আমি আগতে ক'লোঁ টেক্সট বুকখনেই অনলি চ'ৰ্চ হ'ব নালাগে ইনফৰ্মেশ্যনৰ লাৰ্ণাৰসকলক পঢ়োৱাৰ সময়ত আদাৰ চ'ৰ্চেছবিলাকো ইউজ কৰিব পাৰে যেনেকৈ কিছুমান প্ৰেক্টিকেল এক্টিভিটিজ কৰাব পাৰে আউটড'ৰ্ছ কিছুমান এক্টিভিটিজ কৰাব পাৰে বা ৰিয়েল লাইফ চিটুৱেশ্যনৰ লগত ৰিলেটেড কিছুমান টপিক এজন শিক্ষকে ইনক্লুড কৰিব পাৰে যে অকল টেক্সট বুকখনত যিখিনি কথা আছে সেইখিনিয়ে পঢ়াব তেনে নহয় এতিয়া চাওঁ আহক মেৰিটছ অফ টেক্সট বুক মেথড অৰ্থাৎ টেক্সট বুক মেথডছৰ কি গুণ আছে ফাৰ্ষ্টৰটো হৈছে শ্বৰ্ট এমাউণ্ট অফ টাইম এ লট অফ কণ্টেণ্ট কেন বি কভাৰ্ড ইন শ্বৰ্ট টাইম যে আমি ক'লোঁ আগতে আমি ডিছকাছ কৰিছোঁ যে টেক্সট বুকসমূহত কি হয় একেখন কিতাপতে যথেষ্টসমূহ কণ্টেণ্ট ইনক্লুড হৈ থাকে সেইকাৰণে এই টেক্সট বুকৰ সহায়ত কি হয় কম সময়ৰ ভিতৰতে বহুসমূহ বিষয় লাৰ্ণাৰসকলক শিকাবলৈ সুবিধা হয় নেক্সটটো হৈছে ষ্ট্ৰেইট ফৰৱাৰ্ড ৱে টু টিচ টিচিং ইজ ভেৰি চিম্পল এণ্ড ইজি টু ফ'ল' এখন টেক্সট বুকৰ সহায়ত কি হয় ডিৰেক্টলি পঢ়াবলৈ সুবিধা হয় যিহেতু গোটেইখিনি কথা লেভেল অনুযায়ী বা চাইক'লজি বা মেণ্টেল যোনটো গ্ৰ'থ আছে লাৰ্ণাৰসকলৰ সেই অনুযায়ী এখন টেক্সট বুক বনোৱা হয় তেতিয়া সেই শিক্ষকসকলে কি হয় ডিৰেক্টলি সেই টেক্সট বুকত ইনক্লুডেড কণ্টেণ্টখিনি লাৰ্ণাৰসকলক পঢ়াব পাৰে আৰু যোনটো টিচিং প্ৰচেছ সেইটো অকণমান ইজি আৰু চিম্পল হৈ যায় থাৰ্ডটো হৈছে এডপ্টেবল দ্য এপ্ৰ'চ ইজ এডপ্টেবল এণ্ড এজ ছাচ ইট কেন বি ইউজড উইথ মেনি এডুকেশ্যনেল ফিলচফিজ অৰ্থাৎ এই যোনটো টেক্সট বুক মেথড সেইটো সহজতে এডপ্ট কৰিব পাৰি সহজতে ব্যৱহাৰ কৰিব পৰা এটা মেথড নেক্সটটো হৈছে ৱেল ডিফাইণ্ড A clearly defined learning process is used in the textbook teaching style. সদায় টেক্সটবুক মেথডত কি হয় গোটেইখিনি বস্তু ক্লিয়াৰলি মেনশ্যন থাকে এখন কিতাপত সেই অনুযায়ী শিক্ষকসকলে ছাত্ৰ ছাত্ৰীসকলক পাঠদান কৰে আৰু সেই এইটো হৈছে কি হয় ক্লিয়াৰকৈ গোটেইখিনি বস্তু থকাৰ বাবে ভালদৰে লাৰ্ণাৰসকলক বুজাবলৈ শিক্ষকসকলৰ সুবিধা হয় আৰু ইজি আৰু চিম্পল ৱেত তেওঁলোকে বিষয়বস্তুটো বুজাব বা পঢ়াব পাৰে নেক্সট ইফেক্টিভ মেথড ইউজিং এ টেক্সটবুক as a teaching tool helps peoples learn more efficiently অৰ্থাৎ টেক্সটবুকৰ আন এটা গুণ হৈছে যে ইয়াৰ দ্বাৰা লাৰ্ণাৰসকলে কি হয় ভালদৰে বুজিবলৈ শিকিবলৈ সুবিধা হয় ইফেক্টিভ মেথড হয় টেক্সটবুক মেথডটো যিহেতু টেক্সটবুক এখন লাৰ্ণাৰসকলৰ ওচৰতো থাকে গাইড হিচাপে লাৰ্ণাৰসকলকো সহায় কৰে সেয়েহে তেওঁলোকে ঘৰত গৈ বাৰে বাৰে ৰিভিজন কৰিব পাৰে তেওঁলোকে মেমৰাইজ কৰিব পাৰে সেই সুবিধাসমূহ থকাৰ বাবে টেক্সটবুক যোনটো মেথড সেইটো এটা ইফেক্টিভ মেথড বুলি ক'ব পৰা যায় নেক্সটটো হৈছে এফৰ্ডেবল দ্য ইউজ অফ টেক্সটবুকছ ইন দ্য ক্লাছৰুম ইজ ভেৰি কষ্ট ইফেক্টিভ এইটো এফৰ্ডেবল হয় কম খৰচী হয় এখন কিতাপ কিনাৰ পিছত যিকোনো এটা ছাবজেক্টৰ এখন কিতাপ যিকোনো এটা ছেশ্যনৰ আৰম্ভণিতে যদি এজন ছাত্ৰই কিনিছে সেই গোটেই ছেশ্যনটোত সেই কিতাপখন তেওঁলোকে ব্যৱহাৰ কৰিব পাৰিব তাৰোপৰি এখন কিতাপৰ ভিতৰতে বহুতসমূহ কণ্টেণ্ট ইনক্লুড হৈ থাকে আৰু সেইসমূহ তেওঁলোকে কম খৰচতেই একেখন কিতাপৰ ভিতৰতে গোটেইখিনি জ্ঞান আহৰণ কৰিবলৈ সুবিধা হয় আৰু সেইদৰে শিক্ষকৰ ফালৰ পৰা যদি পইণ্ট অফ ভিউৰ পৰা চাবলৈ যাওঁ তেওঁলোকৰ বাবেও যথেষ্ট সুবিধা হয় গোটেইখিনি বস্তু এখন কিতাপত ইনক্লুড হৈ থাকে তেওঁলোকে ইমান বাহিৰা তেওঁলোকে বস্তু ব্যৱহাৰ নকৰাকৈ বহুত বেছি খৰচী পদ্ধতি নহয় আৰু এখন টেক্সটবুক ব্যৱহাৰ কৰিয়ে তেওঁলোকে এটা ক্লাছৰুম কণ্ডাক্ট কৰিব পাৰে নেক্সট চাওঁ আহক ডিমেৰিটছ অফ টেক্সটবুক মেথড অৰ্থাৎ কি দুখ আছে ফাৰ্ষ্ট হৈছে লেছ এংগেজিং there is a less interaction between the teacher and the pupils while using this method অৰ্থাৎ কি হয় লেছ এংগেজিং মানে ছাত্ৰ ছাত্ৰীসকলে কি হয় টিচিং যোনটো টেক্সটবুক মেথড আছে সেইটোত মেইনলি লেকচাৰ মেথড এটা ইউজ কৰা হয় টেক্সটবুক এখন চালে কোনোবা এটা পেৰাগ্ৰাফ লাৰ্ণাৰসকলক তেওঁ এক্সপ্লেইন কৰিলে সেইদৰে ক্লাছৰুমটো লয় বা যিকোনো এটা বিষয়বস্তু বুজাবলৈ চেষ্টা কৰে ইয়াত কি হয় লাৰ্ণাৰসকলৰ পাৰ্টিচিপেশ্যনটো ইমান এক্টিভলি নহয় সেইকাৰণে ইয়াক আমি কি কওঁ যে লেছ এংগেজিং মানে লাৰ্ণাৰসকলে ইমান ইনভলভ হ'ব নোৱাৰে ছাত্ৰজনেহে নিষ্ক্ৰিয় ভূমিকা পালন কৰে আৰু শিক্ষকজনেহে সক্ৰিয় ভূমিকা পালন কৰে এই মেথডটোত নেক্সটটো হৈছে আউটডেটেড ইনফৰমেশ্যন ইন টেক্সটবুকছ কেন বি আউটডেটেড কুইকলি স্পেচিয়েলি ইন ছায়েন্স এণ্ড দ্য হিষ্ট্ৰী মানে কি হয় টেক্সটবুক এখন যেতিয়া প্ৰিণ্ট কৰে
এটা বছৰৰ কাৰণে প্ৰিণ্ট কৰা হয়, কিন্তু সেই এটা বছৰৰ ভিতৰত বা দুবছৰৰ ভিতৰত বহুতসমূহ চেঞ্জেছ আহিব পাৰে। যেনেকৈ ছায়েন্স ছাবজেক্টটোৰ ক্ষেত্ৰত হওক বা হিষ্ট্ৰীৰ ক্ষেত্ৰত হওক বহুত নতুন বস্তু ইনক্লুড কৰিবলৈ ৰৈ যায়। সেই একেটা প্ৰিণ্টৰ বস্তুখিনিয়ে দুবছৰ বা 3 বছৰলৈকে ছাত্ৰ ছাত্ৰীসকলে পঢ়ি থাকিলে সেই বস্তুটো অকণমান আউটডেটেড হৈ যায়। নতুন বস্তু এটা এড কৰিবলৈ ইমান সহজে কৰিব নোৱাৰে, যিহেতু টেক্সট বুক এখন প্ৰিণ্ট আউট হৈ যায় তাৰপিছত আৰু ইনক্লুড কৰাটো অসম্ভৱ হৈ পৰে। তো এইটোক আমি অকণমান আউটডেটেড মেথড বুলি আমি ক'ব পাৰোঁ। নেক্সট হৈছে uninteresting. This method has the disadvantage of being quite boring for both the teacher and the students. অৰ্থাৎ এই মেথডটোৰ এটা দুখ বুলি ক'ব পাৰোঁ যে এই মেথডটো অকণমান বৰিং হৈ পৰে, যে ছাত্ৰসকলৰ বাবে বুলি নহয়, শিক্ষকসকলৰ বাবেও, যে অকল টেক্সটবুকখন খুলিছে, কিবা এটা চেপ্টাৰ বুজাইছে, আকৌ ক্লাছটো কমপ্লিট হৈছে, আকৌ নেক্সট ডে ছেইম প্ৰচেছতেই টেক্সটবুকখন ইউজ কৰি কিবা এটা পেৰাগ্ৰাফ বুজাইছে। তো এই গোটেই মেথডটো ষ্টুডেণ্টৰ বাবেও আৰু টিচাৰৰ বাবেও অকণমান বৰিং হৈ পৰে। Students might not pay attention as a result, which could prevent them from learning. অৰ্থাৎ ষ্টুডেণ্টসকলে ইণ্টাৰেষ্টিং নহ'লে বস্তুবিলাকৰ প্ৰতি আগ্ৰহী হৈ নুঠে, আৰু ইয়াৰ দ্বাৰা কি হয়, গোটেই লাৰ্ণিং প্ৰচেছটো শ্ল' হৈ যোৱা যায় বা ৰিজাল্টটো ইয়াৰ ভালদৰে ইফেক্টিভ নহয়। নেক্সট হৈছে stressful. The rich information in textbook might make students feel as tough they must memorize everything in order to perform well on exam. This may result in a great deal of added strain and stress. অৰ্থাৎ কি হয়, টেক্সটবুক এখনত যথেষ্ট সমূহ কথা ইনক্লুড হৈ থাকে, ইনফৰমেশ্যন ইনক্লুড হৈ থাকে। লাৰ্ণাৰসকলে গোটেইবিলাক বস্তু মেমৰাইজ কৰি সেইখিনি বস্তু পৰীক্ষাত ইভালুৱেশ্যনৰ সময়ত বা মূল্যায়নৰ সময়ত তেওঁলোকে লিখিবলগীয়া হয়। তো কেতিয়াবা কি হয়, সেই গোটেই প্ৰচেছটো তেওঁলোকৰ বাবে ষ্ট্ৰেছফুল হ'ব পাৰে, যে ইমানবিলাক বস্তু মনত ৰাখি সেই গোটেইখিনি বস্তু এজ ইট বা একেধৰণৰে তেওঁলোকে পৰীক্ষাত লিখিবলগীয়া হ'ব পাৰে। পৰীক্ষা যেতিয়া মূল্যায়ন হয়, তেতিয়া ছাত্ৰসকলক কিদৰে মূল্যায়ন কৰে, টেক্সটবুকখনৰ ওপৰত বেছ কৰিয়ে এজন শিক্ষকে মূল্যায়ন কৰে। তো এইটো কি হয়, অকণমান তেওঁলোকৰ বাবে বিষয়বস্তুটো ষ্ট্ৰেছফুল হয়, বা তেওঁলোকৰ এইটো সহজতে তেওঁলোকে এডপ্ট কৰিব নোৱাৰিবও পাৰে। তো এইখিনিয়ে আছিলে টেক্সটবুক মেথডৰ গোটেই ডিটেইলছসমূহ। নেক্সট ভিডিঅ'ত আমি আন এটা টিচিং মেথডৰ বিষয়ে আলোচনা কৰিম। ধন্যবাদ।